যিজন যুবক নিৰঞ্জন বৰা মই আজিৰ পৰা দুটা দিন পূৰ্বে সতীৰ্থ নিপনে দেখুৱাব সেই স্থানডোখৰ এই স্থানতে অৰ্থাৎ নিৰঞ্জন বৰাৰ নাওখলীয়া গাঁৱৰ এই চোতালখনত মই নিজে কথা পাতিছিলোঁ সতীৰ্থ যোৰহাটৰ জ্যেষ্ঠ সাংবাদিক উত্তম শইকীয়াৰ সৈতে আৰু উত্তম শইকীয়াৰ সন্মুখত মন্তব্য দি আছিল আৰু এক মিনিটৰ ব্যৱধানত নিৰঞ্জন ঢলি পৰিছিল হঠাৎ তেওঁক লৈ যোৱা হৈছিল যোৰহাটৰ এখন ব্যক্তিগত নাৰ্ছিং হোমলৈ আৰু আজি মই নিজেই এই স্থানত এতিয়া আহি উপস্থিত হৈছোঁ য'ত নিৰঞ্জনৰ মৃতদেহ ৰখা হৈছে আৰু নিৰঞ্জনক আচলতে ৰাইজে ক'ব খোজে সচেতন ৰাইজে ক'ব খোজে যে মাটিৰ দালালি চক্ৰই নিৰঞ্জনক হত্যা কৰিছে আৰু হত্যা কৰা হৈছে বুলি ক'লেও ভুল কোৱা নহ'ব কিয়নো নিৰঞ্জনে তথ্য জনা অধিকাৰ আইন 2005ৰ অধীনত তথ্য বিচাৰিছিল প্ৰায় 159 কোটি টকাৰ এক বৃহৎ বিত্তীয় কেলেংকাৰী হৈছিল য'ত ভূমি অধিগ্ৰহণৰ নামত চৰকাৰী পুঁজি একাংশ দালালে মিলি আত্মসাত কৰিছিল আৰু সেই চক্ৰটোক উৎখাত কৰিবৰ বাবে নিৰঞ্জন উঠি পৰি লাগিছিল আৰু RTI কৰিছিল RTIৰ জৰিয়তে তথ্য জানিব বিচাৰিছিল যাৰ বাবে নিৰঞ্জনৰ ঘৰখন একাষৰীয়া কৰিবলগীয়া হৈছিল য'ত এতিয়া নিৰঞ্জন হেৰাই গ'ল কিন্তু নিৰঞ্জনৰ মাতৃয়ে বুকুত চাপৰিয়াই চাপৰিয়াই কান্দিবলগীয়া হৈছে কণমানি 4 বছৰীয়া ছোৱালীজনীক কাষত লৈ মাকে এতিয়া হিয়া দোকাৰীক কান্দিছে কাৰণ নিৰঞ্জন নাই আৰু নিৰঞ্জনক এক প্ৰকাৰে হত্যা কৰা হৈছে মানসিকভাৱে ইমানেই বেছি আতিশয্য চলোৱা হ'ল যে নিশা হ'লে ঘৰলৈ পাথৰ দলিয়াইছিল দুৰ্বৃত্তৰ এটা দলে সোমবাৰৰ নিশাৰ ঘটনা আছিল আৰু উৰে নিশা বিভিন্নজনে ফোন কৰি ভয় ভাবুকি প্ৰদান কৰা হৈছিল বুলি মঙলবাৰৰ দিনটোত তেওঁৰ মাতৃয়ে কৈছিল আৰু আজি মাতৃ অচেতন হৈ পৰি আছে পুত্ৰ কাষত নাই আজি পুত্ৰ হেৰাই গ'ল আৰু এই মুহূৰ্তত মই আছে মোৰ লগত ৰাইজ আছে ইয়াত বিভিন্ন দল সংগঠনৰ ব্যক্তি আছে আৰু সকলোৱে একেমুখে ক'ব বিচাৰে যে এই দালাল চক্ৰটোক উৎখাত কৰিব লাগে মই ছাত্ৰ সন্থাৰ ওচৰলৈকে প্ৰথম আহিছোঁ অৰ্জুনৰ ওচৰলৈ আহিছোঁ অৰ্জুন শিক্ষক জড়িত হৈ পৰিছে দালালিত এয়া আমি কোৱা কথা নহয় সেই দিনটোতো নিৰঞ্জনে কৈছিল মাতৃয়ে কৈছিল তাৰ উপৰিও ইয়াত লাট মণ্ডল জড়িত হৈ পৰিছে প্ৰায় 150 কোটিতকৈ অধিক টকাৰ এটা বৃহৎ কেলেংকাৰী তথ্য দঙাবলৈ গৈ কিন্তু মৃত্যুবৰণ কৰিবলগীয়া হ'ল নিৰঞ্জনে হয় আচলতে যোৰহাটৰ প্ৰশাসনিক ব্যৱস্থাৰ বাবে আটাইতকৈ লজ্জাজনক বিষয় আজি কোনোবা এগৰাকী ব্যক্তি বিশেষে নিজৰ ভূমি যেতিয়া অধিগ্ৰহণ কৰিব তাৰ যিখিনি প্ৰাপ্য অধিকাৰ কাৰণে তেওঁ প্ৰশাসনীয় ব্যৱস্থাৰ লগত RTIৰ যোগে বা বিভিন্ন ধৰণৰ তথ্য বিচাৰিব তেনে ক্ষেত্ৰত তাৰপাছত সেই প্ৰশাসনীয় ব্যৱস্থাৰ পৰা RTI বিচৰাৰ পাছত একাংশ দালাল একাংশ প্ৰশাসনিক ব্যৱস্থাৰ কৰ্মচাৰীৰ লগত মিতিয়ালি কৰি আচলতে মানসিক অতিশয্যা চলাই এগৰাকী সৰবৰাহী যুৱকৰ আজি মৃত্যুবৰণ কৰিবলগীয়া হ'ল যিটো সময়ত হিমন্ত বিশ্ব নেতৃত্বাধীন অসম চৰকাৰে মাটি দালালিৰ উপদ্ৰৱ নচলিব বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে বহুতক জেললৈ প্ৰেৰণ কৰিছে তাৰ পাছতো যোৰহাটৰ নিচিনা এখন জিলাত মাটি দালালিয়ে এনেদৰে উপদ্ৰৱ কৰি মানুহৰ ঘৰত ৰাতি শিলগুটি নিক্ষেপ কৰি আতিশয্যা চলাই মানসিক অশান্তিত কৰি আজি এখন যুৱকক হত্যা কৰি দিলে এই কথাটো আচলতে সহজভাৱে ল'ব পৰা বিষয় নহয় আমি এই সমগ্ৰ বিষয়টো উচ্চ পৰ্যায়ৰ তদন্ত দাবী কৰিছোঁ আৰু আজি এই ঘটনাটোৱে প্ৰমাণ কৰিছে যে যোৰহাটৰ নিলিপ্ত একাংশ বিষয়া একাংশ অধ্যক্ষ বিষয়া বা কৰ্মচাৰী থকাৰ কাৰণে মাটি দালালিৰ লগত যোগাযোগ কৰি তেওঁলোকে বিভিন্ন মিতিয়ালি কৰি এনেদৰে মানুহক হাৰাশাস্তি কৰাৰ বিষয়টো আচলতে এইটো প্ৰথম নহয় আগতো এনেকুৱা ঘটনা সংঘটিত হৈছে তাৰপিছত চৰকাৰে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ পাছতো এনেদৰে আজি যুৱক এজন মৃত্যু হোৱা বিষয়টো আচলতে সহজভাৱে ল'ব পৰা নাই যায় আৰু নিশ্চিতভাৱে আমি সমগ্ৰ বিষয়টো আমি সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰীৰ হস্তক্ষেপত উচিত তদন্ত আমি দাবী কৰিছোঁ ইয়াৰ লগত জড়িত যিবোৰ কৰ্মচাৰী আছে চৰকাৰী বিষয়া আছে কৰ্মচাৰী আছে আৰু যিবোৰ মাটি দালাল আছে সেই মাটি দালালবোৰ অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিবৰ কাৰণে আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি মই দিব্যজ্যোতি শৰ্মা ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ ডাঙৰীয়া 159 কোটি টকাৰ কেলেংকাৰী হৈছে বুলি কৈছোঁ কিয়নো যাৰ তথ্য উদঙাবলৈ গৈ আজি মাকে হিয়া ঢুকাৰি কান্দিবলগীয়া হৈছে পুত্ৰ আজি কাষত নাই প্ৰথমতেই নিৰঞ্জন বৰাই ভাতৃপ্ৰতিম নিৰঞ্জন বৰাৰ মৃত্যুত শোক প্ৰকাশ কৰিছোঁ এইটো আচলতে মৃত্যু নহয় এইটো হত্যা মাটিৰ দালাল চক্ৰই কৰা হত্যা তো এইটো আপোনালোকেও কৈছে আমি আজি দেখ দেখকৈ ওলাই পৰিছে ইয়াত লাট মণ্ডলৰ পৰা আৰম্ভ কৰি শিক্ষকলৈকে আচলতে এই ধৰণৰ মাটি দালালত নামি পৰিছে তো যেতিয়াই মাটি এটা অধিগ্ৰহণ হয় চৰকাৰী মাটি অধিগ্ৰহণ কৰাৰ লগে লগে দালাল চক্ৰ সক্ৰিয় হৈ উঠে আৰু গোটেই পইচাটো যাতে ঘূৰে গাখে তেওঁলোকে পাব পাৰে আজি নিৰঞ্জন বৰা এজন অকলশৰীয়া ব্যক্তিও নহয় তেওঁ এটা সংগঠনৰ এটা সহকাৰী সম্পাদক যুৱ ছাত্ৰ পৰিষদৰ তো এনেকুৱা এজন ব্যক্তিকো যেতিয়া এনেকৈ হত্যা কৰা হৈছে তেতিয়াহ'লে সাধাৰণ মানুহৰ ক্ষেত্ৰত কি থাকিলে দ্বিতীয় কথাটো মই কওঁ যে এই ধৰণৰ আজি আৰু চিনামৰাত এখন অভাৰব্ৰিজ হৈছে চিনামৰাটো সেইদিনাখন মই শুনিলোঁ যে পান্না মালা কাৰ বুলি এজন ব্যক্তি ঘৰত গৈছে ঘৰত গৈ ফলছকে চহি লৈছে তেওঁ পাব লাগে প্ৰায় 30-40 লাখ টকা 8 লাখ টকা সক্ৰিয় হৈ আছে দালাল চক্ৰ দালাল চক্ৰ চিনামৰাটো অভাৰব্ৰিজতো সক্ৰিয় হৈছে তো এই দালাল চক্ৰক মুখ্যমন্ত্ৰী মহোদয়ে কি দিয়ে কাৰণ মই কৈছোঁ আশা নকৰোঁ কাৰণ প্ৰশাসনৰ পৰা এইটোৱে আশা নকৰোঁ কাৰণ মুখ্যমন্ত্ৰীৰ পত্নীয়ে মাটি দালালত নামি পৰিছে ইতিমধ্যে অভিযোগ ওলাইছে মুকলিকৈ তো সেইকাৰণে মই দেখিছোঁ যে গোটেই সামগ্ৰিকভাৱে এই মাটিৰ চক্ৰটো উৎখাত কৰিবৰ কাৰণে সকলো
সকলো দল সংগঠন ঐক্যবদ্ধ হৈ আচলতে নিৰঞ্জন বৰাৰ এই হত্যাৰ প্ৰতিশোধ ল'বৰ কাৰণে ঐক্যবদ্ধ হ'ব লাগিব আৰু এনেকুৱা যাতে সাহস নকৰে। নাওখলীয়া গাঁৱত মই যিটো শুনিছোঁ যে ইয়াৰ কাৰণে কি কৰিছে, মানসিক নিৰ্যাতন দিছে, তেওঁক এঘৰীয়া কৰিছে, এটা অংশই তো এটা অংশই তেওঁৰ লগত আছে। তো এই সামগ্ৰিকভাৱে গোটেই ঘটনাটোৰ পৰা মই এটা কথাই বুজিছোঁ যে আজি অসমৰ যি পৰিস্থিতি, এই পৰিস্থিতিত বিজেপি চৰকাৰৰ দিনত দালাল চক্ৰৰ যি সক্ৰিয়তা, এই সক্ৰিয়তা বৃদ্ধি পাইছে আৰু বিজেপি চৰকাৰেও এই ধৰণৰ সক্ৰিয়তাত বা তেওঁলোকৰ দালাল চক্ৰক কিছুমান উদগনি দিয়া দেখা যায়। মই আম আদমী পাৰ্টীৰ তৰফৰ পৰা আমি চৰকাৰী পক্ষক সকীয়াই দিছোঁ যে এই ধৰণৰ দালালাজ বন্ধ কৰক আৰু RTI যি কৰিছিলে RTI তথ্য অতি শীঘ্ৰে ৰাজহুৱা কৰক চৰকাৰীভাৱে। অতি গুৰুত্বপূৰ্ণ কথা, মই এজন সতীৰ্থ আছে নিৰঞ্জনৰ, মই তেওঁৰ পৰা প্ৰথমতে জানি ল'ব বিচাৰিম। কালিৰ দিনটোত আপুনি নিৰঞ্জনৰ কাষলৈ গৈছিল, আপুনি চিকিৎসকৰ লগত কথা পাতিছিল, চিকিৎসকে কি অসুখ হৈছিল বুলি ক'লে? যিহেতু যোৰহাটত তেখেতৰ ট্ৰিটমেণ্ট প্ৰথম চলিছিল, তাৰ পৰৱৰ্তী পৰ্যায়ত ডিব্ৰুগড়লৈ ৰেফাৰ কৰিলে আৰু ডিব্ৰুগড়ত 2-3 চিটি স্কেন কৰাৰ পিছত কিন্তু আপোনাৰ তাৰ সঠিক যিটো কাৰণ ধৰা পেলাব পৰা নাছিল। শেষত যে অত্যাধিক মানসিক চাপ যিটো কাৰণে নিৰঞ্জনৰ ষ্ট্ৰোক হৈছিলে য'ত ধৰাই পেলাব পৰা নাছিলে ডক্টৰে লাষ্টত এটা বিভিন্ন ধৰণে পৰ্যবেক্ষণত, কিন্তু শেষত নিৰঞ্জনে সম্পূৰ্ণ যে মানসিক আতিশায্যৰ বলি হৈ লোৱাটো যে অত্যাধিক ডিপ্ৰেশ্যনত গৈছে বুলি আমাক ডক্টৰে জানিবলৈ দিছে। তাৰে কি ক'ব, এই বিষয়টো এইবোৰ এনেকৈ চলি থাকিব, আজি নিৰঞ্জন ঢুকাইছে, কাইলৈ আপুনি মই কোনোবা এজন ঢুকাই যাম, তথ্য জনাটো এটা অপৰাধ হ'ব পাৰে নেকি? ই এক প্ৰকাৰ কিন্তু হত্যা হয়। নিৰঞ্জন বৰাই স্বাভাৱিক মৃত্যু বুলি আমি কোনো কাৰণে মানি ল'ব নোৱাৰোঁ আৰু এইটো মানি লোৱাটো সম্ভৱ নহয়। নিৰঞ্জন বৰাক একচুৱেলি হত্যা কৰা হৈছে, কেইজনমান মাটিৰ দালালে মিলিত হৈ পেলাই নিৰঞ্জন বৰাক হত্যা কৰা হৈছে। নিৰঞ্জন বৰাৰ যি প্ৰাপ্য নলোচা মাটিৰ পইচা আজি অনাদায় হৈ আছে লোক নিৰ্মাণ বিভাগৰ, সেই নলোচা মাটিৰ প্ৰাপ্যৰ বাবে তথ্য বিচাৰি আবেদন কৰিছিলে। আমি নিজে নিৰঞ্জন বৰাৰ লগত সদৌ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা গৈছিলোঁ। তীৰ্থ ভূঞা বুলি এজন ভূঞানে গোহাঁই বুলি যিজন লাটমণ্ডল আছিল তেখেতৰ সৈতে কথা হৈছিলোঁ 2-3, কিন্তু তেখেতে কৈছে অলৰেডি এইখিনি বনি ক্ষতিপূৰণ দিয়া হৈ গৈছে আৰু ইয়াত নতুনকৈ ক্ষতিপূৰণ নহয়। তীৰ্থ গোহাঁয়ে স্পষ্টকৈ আমাক কৈছিলে, কিন্তু লাটমণ্ডল আছিল, লাটমণ্ডল আছিল। কিন্তু নিৰঞ্জন বৰা তেতিয়া আমাৰ সৈতে যথেষ্টখিনি চাৰ্কুল অফিচত, ৰাজহ বিভাগৰ অফিচত তেখেতৰ সৈতে কথা বতৰা হৈছিল। তাৰপিছত তেখেতে ক'লে আপোনালোক ভূমি অধিগ্ৰহণ বিভাগলৈ যাওক, আমি তালৈও আহিছিলোঁ, কিন্তু তাতো আমাক কোনো উত্তৰ দিব নোৱাৰিলে। আপোনালোকৰ যি সৰজমিন তদন্ত তাৰ এটা কথা স্পষ্ট যে ইয়াত দালাল চক্ৰ জড়িত আছে, যে 100% জড়িত আছে আৰু সোমবাৰৰ দিনা যিহেতুকে সি আমাৰ খুব ঘনিষ্ঠ এজন ব্যক্তি, সকলো কথা আমাৰ সঘনে আলোচনা হৈ থাকে। সোমবাৰৰ দিনা ৰাতি আমাক জনাইছিলে যে তেখেতক চোচৰাই, নিৰঞ্জন বৰাক ঘৰৰ পৰা চোচৰাই নিম বুলি কোনোবাই ভাবুকি দিছে, কিন্তু ফোনটো যদি চোৱা যায় ফোন লিষ্টখিনি সেইখিনি অন্ততঃ ওলাই পৰিব। আৰু ৰাতি ইয়ালৈ পাথৰ মৰা হৈছিল, নিৰঞ্জন বৰাৰ ঘৰলৈ ৰাতি পাথৰ মৰা হৈছিল। ইমান সাংঘাতিকভাৱে মানে ইয়াত দলাল শ্ৰেণী পইচাৰ বলত বলিয়ান হৈ পেলাই আমাৰ নিৰপৰাধী ল'ৰাটোক ইমান সাংঘাতিক মানসিক চাপ দিলে, মানসিক হেঁচা দিলে, সংবাদ মাধ্যমৰ আগত মঙলবাৰে কথা কৈ থকা অৱস্থাত সংজ্ঞাহীন হৈ পৰে আৰু আজি নিৰঞ্জন বৰাৰ এয়া অৱস্থা। আমি এইটোহে বৰ্তমান দাবী জনাওঁ। যোৰহাট জিলা প্ৰশাসনে কৈ আছে দুৰ্নীতি হোৱা নাই, সম্পূৰ্ণ সঠিকভাৱে হৈছে, সংবাদ বৈঠকত আমি জানিব পাইছোঁ। কিন্তু আমাৰ প্ৰশ্ন হ'ল, যদি দুৰ্নীতি হৈ আছে নিৰঞ্জন বৰাৰ নলোচা মাটিৰ পইচা কিয় নিৰঞ্জন বৰাই আজিলৈকে পোৱা নাই? মামণি বাইদেউৱে পোৱা পইচা, মামণি বাইদেউৱে যিকণ মাটিক লৈ পেলাই গৃহ ঋণ প্ৰদান কৰিলে সেই ভূমি পইচা মামণি বাইদেউৱে কিয় নাপালে, সেই দুজনে আমি মাত্ৰ ইয়াত সাক্ষী দিলোঁ। গতিকে আমি দাবী জনাইছোঁ, মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ, যি দালাল চক্ৰ আছে সম্পূৰ্ণৰূপে উৎখাত কৰক আৰু নিৰঞ্জন বৰাই ন্যায় পাবই লাগিব আৰু নিৰঞ্জন বৰাৰ 4 বছৰীয়া কইনা আৰু মাতৃ ক্ষতিপূৰণৰ ব্যৱস্থা, সংস্থাপনৰ ব্যৱস্থা কৰিবলৈ আমি আহ্বান জনাইছোঁ। সংগঠনৰ ফালৰ পৰা কি স্থিতি বাহাল থাকিব? আমি এই ক্ষেত্ৰত আমি এটাই ক'ম যে নিৰঞ্জন বৰাৰ যি যিহৰ কাৰণে যিটো কথাৰ কাৰণে তেওঁ বলি হ'বলগীয়া হ'ল, আমি এই সংগ্ৰাম অব্যাহত ৰাখিম আৰু উচ্চ পৰ্যায়ৰ তদন্ত আমি দাবী জনাইছোঁ। নিশ্চয় উচ্চ পৰ্যায়ৰ তদন্তৰ পাৰিজাত দাবী উঠিছে আৰু মই এটা কথা উল্লেখ কৰিব বিচাৰিম, সতীৰ্থ নিপনক অকণমান আগবাঢ়ি আহিবলৈ অনুৰোধ জনাইছোঁ। মই যি স্থানত ৰৈ আছোঁ এই পথটোৱেই নাওখলীয়া পথ বুলি কোৱা হয়, মোৰ পৰা সোঁফালে যদি চাই এটি ৰোড সংযোগ হৈছে আৰু বাওঁফালে মোৰ পৰা বাওঁফালে যদি যায় তেনেহ'লে সেয়া ৰৰৈয়া বিমানবন্দৰত সংযোগ ঘটিছে। গতিকে এই 1 কিলোমিটাৰ দূৰত্বৰ পথটোৰ নামত এই যি ভূমি অধিগ্ৰহণ প্ৰক্ৰিয়া চলিছিল, এই ভূমি অধিগ্ৰহণ প্ৰক্ৰিয়াৰ নামত 159 কোটি টকা চৰকাৰে দিছিল, যিহেতু ৰাইজৰ যিসকল ভূমি সেই ভূমিৰ নামত তেওঁলোকক ধনসমূহ আদায় দিব লাগিব, ভূমিৰ ক্ষতিপূৰণ দিব লাগিব। এতিয়া নিপনে যদি দেখুৱায় যে এই যিবোৰ ঘৰ ভাঙি থোৱা আছে ইয়াত আপুনি দেখিব যে অধিকাংশ লোকেই কিন্তু ইয়াত অভিযোগ উঠিছে যে অধিকাংশ লোকে তেওঁলোকে নিয়ম অনুসৰি ইয়াত ধনসমূহ পোৱা নাই। ইয়াত যদি কাৰোবাৰ
আপোনাৰ টয়লেটটো ভাগিছিল, তেনেহ'লে তেওঁলোকক দিয়া গৈছিল এটা আৰ চি চি ঘৰৰ ধন। কাৰোবাৰ আকৌ ঘৰটোৱে যোৱা নাছিল, কিন্তু তেওঁক জোৰ জবৰদস্তি তেওঁৰ ঘৰটো ভঙাই ইয়াত মণ্ডল জড়িত হৈ পেলাই তেওঁক ধন দিয়াৰ এটা অভিযোগ উত্থাপিত হৈছে। কিন্তু এই ধৰণৰ ব্যৱস্থা তাত চলি থকাৰ পিছতো যোৰহাট জিলা প্ৰশাসনক বাৰে বাৰে তেওঁলোকক এই বিষয়বোৰ জনোৱাৰ পিছতো কিয় কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে পাৰিজাত, সেইটো এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। আৰু তীৰ্থ গোহাঁই নামৰ যিজন লাঠ মণ্ডল, তেওঁৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈছে। এতিয়া মই কোৱা কথা নহয়, ইয়াৰ ৰাইজে কৈছে, আৰু এজন শিক্ষক যি দালালিত নামি পৰিছে বুলি কৈছে, তেওঁৰ নামটো এতিয়াও স্পষ্টকৈ বহুজনে ল'ব খোজা নাই। কিন্তু আমি এন কে টিভিয়ে সেই কথা আমি প্ৰতিষ্ঠা কৰিম, প্ৰকৃততে কোন কোন দালালিত আছিল। যিহেতু আমি নিৰঞ্জন বৰাই যিটো সময়ৰ পৰা সংবাদ মাধ্যমৰ আগত মন্তব্য প্ৰকাশ কৰি আছিল, আমাৰ কেমেৰাৰ সন্মুখতে ঢলি পৰিছিল, সেই সময়ৰ পৰাই আমি গোটেই বিষয়টো পুংখানুপুংখভাৱে আমাৰ দৰ্শকসকলক জনাই আছোঁ। আৰু এই মুহূৰ্ততো কওঁ যে নিৰঞ্জন বৰা আজি নাই, তেওঁৰ মাতৃয়ে আজি হিয়া ঢাকুৰি কান্দিছে, নিজৰ পত্নীয়ে আজি হিয়া ঢাকুৰি কান্দিছে, 4 বছৰীয়া কন্যাই আজি দেউতাক যে হেৰাই গ'ল চিৰদিনৰ বাবে, সেই কথাটো এতিয়াও বুজি উঠা নাই। মই আকৌ কৈছোঁ যে আজিৰ পৰা 2 দিনৰ পূৰ্বে সেই স্থানত নিৰঞ্জনৰ লগত কথা পাতিছিলোঁ, আৰু আজিৰ দিনটোত নিৰঞ্জনক ইয়াত মৃতদেহ হৈ ঘূৰি আহিছে।